নমস্কার পারলস কিচেন চ্যানেললৈ সকলোকে স্বাগতম জানাইছো আজি মই আপোনালোকলৈ এটা জিকা ৰেচিপি লৈ আহিছো জিকারে মাছৰ টেঙা গৰমত জিকারে মাছৰ টেঙাৰ এই তৰকাৰীখন খাবলৈ খুব ভাল লাগে এই ৰেচিপিটোৰ কাৰণে যিকোনো মাছে ল'ব পাৰি মই ভাঙোন মাছ লৈছো প্ৰথমে জিকাখিনি ভালদৰে বাকলি গুচাই ধুই ললো ধুই এতিয়া ৰুকি লৈছো জিকাখিনি মিহিকৈ ৰুকনাৰে ৰুকি ল'ব লাগে তেতিয়া তৰকাৰীখন খাই ভাল লাগে আৰু এই তৰকাৰীখন বনাবলৈ মই মছলা একেবাৰে ব্যৱহাৰ কৰা নাই মছলা ব্যৱহাৰ নকৰাকৈ জিকাৰ টেঙাৰ তৰকাৰীখন বনোৱা হৈছে আৰু খাবলৈ খুবেই ভাল হৈছে আৰু ঠেকেৰা টেঙাৰে মই বনাইছোঁ জিকাৰ তৰকাৰীখন এয়া মই জিকাখিনি ভালদৰে ৰুকি ল'লোঁ এতিয়া কেৰাহীত অলপ তেল দিছোঁ তেল দি ইয়াতে মিঠি গুটি কেইটামান দিছোঁ মিঠি গুটিকেইটা ভালদৰে ফুটাই লৈছোঁ এতিয়া ৰুকি লোৱা জিকাখিনি ইয়াতে দি দিছোঁ গেছটো অলপ কমাই লৈছোঁ জিকাখিনি দি ভালদৰে লৰাই দিছোঁ ভালদৰে লৰাই ইয়াতে হালধি দিম এচামুচ হালধি দিলোঁ কেঁচা জলকীয়া কেইটামান কাটি দিছোঁ এতিয়া গেছটো অলপ বঢ়াই দিছোঁ প্ৰয়োজনমতে নিমখ দিলোঁ নিমখ দি আৰু এবাৰ লৰাই দিলোঁ অলপ আদা দিছোঁ নহৰু পিঁয়াজ মই একোৱে ব্যৱহাৰ নকৰোঁ মাত্ৰ আদা জলকীয়াহে দিছোঁ এতিয়া জিকাখিনি সিজিবলৈ অলপ সময় ঢাকি থৈ দিম গেছটো কমাই দিম এতিয়া অলপ সময় ঢাকি থৈ দিছোঁ প্ৰায় 5 মিনিটমান সময় ঢাকি থৈছোঁ জিকাখিনি সিজি গৈছে এতিয়া আৰু এবাৰ লৰাই দিছোঁ এতিয়া ইয়াতে টেঙা দিম মই টেঙা ঠেকেৰা টেঙা ব্যৱহাৰ কৰিছোঁ যিকোনো টেঙাই ব্যৱহাৰ কৰিব পাৰে কাজি টেঙাও দিব পাৰে বা নেমু টেঙা ঠেকেৰা টেঙাখিনি অলপ সময় তিয়াই ৰাখিছোঁ আৰু লগতে এবাটি পানীও দি দিছোঁ এতিয়া আগতে ভাজি থোৱা মাছখিনি ইয়াতে দি দিছোঁ যিকোনো মাছে ব্যৱহাৰ কৰিব পাৰে মই ভাঙোন মাছ ব্যৱহাৰ কৰিছোঁ মাছখিনি দি এতিয়া আৰু 10 মিনিটমান সময় মই উতলিবলৈ দিম ঢাকনিখন দি দিম এতিয়া ঢাকনিখন দি মই প্ৰায় 10 মিনিটমান সময় উতলিবলৈ দিম উতলিবলৈ দিয়া সময়ত গেছটো ল' টু মিডিয়াম ফ্লেমত ৰাখিছোঁ জিকাৰে মাছৰ টেঙাৰ তৰকাৰীখন হৈ গৈছে ওপৰত অলপ ধনিয়া পাত কুটি দিছোঁ এনেদৰে তৰকাৰীখন খাবলৈ খুব ভাল লাগে মছলা ইয়াত নিদিয়াকৈও ভাল লাগে খাবলৈ আশা কৰিছোঁ ৰেচিপিটো আপোনালোকে নিশ্চয় ভাল পাব ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনালোঁ